বিদেশী মুছলমানৰ পক্ষত আমচু আছে আমচু আছে নে নাই আমচু দলটোক নাই আমচু জাতীয় সংগঠন নহয় নেকি যেতিয়া এন আৰ চি পাইলট পজেক্ট আৰম্ভ কৰিছিলে সেই সময়ত প্ৰথম আমচুৱে বৰপেটাৰ গৈ পিনি কি কৈছিল ডি চি অফিচ জ্বলাই তেনে লণ্ড ভণ্ড পৰিৱেশ পৰিস্থিতি উদ্ভৱ কৰিছিল গতিকে সেই দলটোক লৈ পিনি আপুনি কেনেধৰণে জাতি উদ্ধাৰৰ ক্ষেত্ৰখন আগবাঢ়িব বা ৰাইজক কেনে বিশ্বাসযোগ্যত আপুনি প্ৰদান কৰিব আস্থাৰ বিশ্বাসেৰে আমাক কেনেধৰণে ল'ব কিছু আপায়ক যিসকলক দায়িত্ব দিয়া হৈছে তেওঁলোকে নিজৰ সমষ্টি যোৱাৰ লগে লগে বিভিন্ন গামোচা চামোচা লৈ মানে এনেকুৱা ধৰণৰ পৰিৱেশ এটা কৰিবলৈ গৈছে যেন আমি বিৰাট ডাঙৰ যুদ্ধ জয় কৰিম নমস্কাৰ টাইম এইটৰ বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাই মই ঋতুস্মণ শৰ্মা নমস্কাৰ মই জ্যোতিদীপ বৈশ্য আজি এক নতুন বিতৰ্ক সূত্ৰপাত হৈছে মাত্ৰ চাৰিদিন পূৰ্বে এটা ৰাজনৈতিক দলৰ গঠন হৈছিল ৰাইজৰ দল কিন্তু হঠাৎ এই দলটো ভাঙোনমুখী হৈছে নেকি আজি হঠাৎ বিৰ লাচি থেনাৰ তৰফৰ পৰা আঞ্চলিক কমিটিয়ে কিছু পৰিমাণে এখন তেওঁলোকে সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিলে য'ত তেওঁলোকে ৰাইজৰ দলত থাকিব বিচৰা নাই বুলি মন্তব্য কৰিলে সঁচাকৈ বিৰল আচিল থেনা ৰাইজৰ দলত থাকিবলৈ নাথাকে আমি ক'লে নহ'ব আমাৰ সৈতে তেওঁলোকৰ মুখ্য সচিব ৰন্টু পানী ফুকন ডাঙৰীয়া আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম জ্যোতিদি হয় ফুকন ডাঙৰীয়াই প্ৰথমতে আপোনাক টাইম ইটোলৈ স্বাগতম জনাইছোঁ ধন্যবাদ প্ৰথম প্ৰশ্নটো মোৰ যে আপোনালোক যিটো কথা কোৱা হৈছে যে বিৰল লাচি সেনা ৰাইজৰ দলত নাই ইয়াক লৈ আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া নাই বিৰ লাচি সেনা ৰাইজৰ দলৰ লগত আছে যিহেতু ৰাইজৰ এইটো আহ্বান আছিল যে বিশেষকৈ বিজেপিয়ে হওক বা ৰাষ্ট্ৰীয়তাবাদী সাম্প্ৰদায়িক শক্তিক যদি আমি ৰাজনৈতিকভাৱে প্ৰত্যাহ্বান জনাব লাগে তেতিয়া উমৈহুতীয়া শক্তিৰ প্ৰয়োজনীয়তা আছিল আৰু এই বস্তুটো গোটেই কেইবাজনো বৰেণ্য ব্যক্তিয়ে আমাক এইটো আহ্বান জনাইছিল বাহিৰত থকা দুটা শক্তি কৃষকমুক্তিয়াৰ বিল আছে যেনে অসম তেওঁলোকৰ আদৰ্শগত যিটো মতানৰ আছে সেই মতা মতভেদটো পৰিহাৰ কৰি পিনি ৰাইজৰ স্বাৰ্থত কেৱল খিলঞ্জীয়া অস্তিত্ব সুৰক্ষাৰ বিষয়টোক শক্তিশালীৰ ওপৰত ভৱিষ্যতত আগুৱাই নিয়াৰ স্বাৰ্থত ঐক্যবদ্ধ হ'ব লাগে আৰু এই গোটেই প্ৰক্ৰিয়াটোৰ লগত জানি সংযুক্ত আঞ্চলিক দলো ইয়াত আহি লগ হৈছেহি গতিকে এই প্ৰক্ৰিয়াটোক আমি আগলৈকে এটা শক্তিশালী ৰূপত নেতৃত্ব দি আমি যাম মানে আপোনালোক আছে আছোঁ আছোঁ আৰু আপোনালোক আছে কিন্তু আপোনালোকৰ একাংশ সমিতিয়ে আজি যিটো কথা ক'লে যে সঁচাকৈয়ে নামনি অসমৰ আহ্বায়কসকল বংগমূলীয় মুছলমান বুলি এটা অভিযোগ তুলিছে এই কথাটো আপোনালোক একমত হয়নে নহয় মানে এই গোটেই বিষয়টো কেইদিনমানৰ পিছত গোটেই বিষয়টো দৃষ্টি আমাৰ পৰিস্ফুট হ'ব প্ৰথম কথা হ'ল যিহেতু এই প্ৰক্ৰিয়াটোত যেতিয়া আমি জড়িত হৈছিলোঁ এতিয়া জাহ্ন বৰুৱা ডাঙৰীয়া হওক পদ্মভূষণ জাহ্নু বৰুৱা ডাঙৰীয়া হওক ডক্টৰ নাৰায়ণ শৰ্মা হওক অৰূপ বৰুৱা হওক তাৰপৰা আদি কৰি নগেন শইকীয়া মই জনাত সেই সময়ত যিহেতু মই মেডিকেলত আছিলোঁ এই প্ৰক্ৰিয়াটোক আগবঢ়াবৰ কাৰণে আমাক তেওঁলোকে পৰামৰ্শ দিছিল আৰু তেওঁলোকে যেতিয়া আমাৰ লগত লগ হৈছিলে কৃষক মুক্তিৰ লগত কেইবাখনো অনানুষ্ঠানিক বৈঠক হৈছিল কাৰণ তেতিয়া আমাৰ প্ৰাথমিক স্বত্ত্বটো এইটো আছিলে যে যিহেতু কৃষক মুক্তিৰ লগত সতোৰ সংগঠনে কা আন্দোলনৰ সময়টো তেওঁলোকে কাৰ্যসূচী লৈছিল এতিয়া আমাৰ প্ৰাথমিক স্বত্বটোৱে আছিল যদি জাতিৰ ৰক্ষা কৰিবলৈ হয় তেতিয়া সঁচা অৰ্থত অসম অসমীয়াৰ পক্ষত থকা দল সংগঠন যিমানবিলাক জাতীয়তাবাদী দল সংগঠন ইয়াত দলটোত থাকিব আৰু সেইকাৰণে কৈছোঁ আমচুক যিহেতু কাৰণ আমি সকলোৱে জানো অসম চুক্তিৰ ফলাফল যে অসম চুক্তি যেতিয়া এন আৰ চি পাইলট প্ৰজেক্ট আৰম্ভ কৰিছিল সেই সময়ত প্ৰথম আমচুৱে বৰপেটাৰ গৈ পিনি কি কৈছিল ডি চি অফিচ জ্বলাই তেনে লণ্ড ভণ্ড পৰিৱেশ পৰিস্থিতি উদ্ভৱ কৰিছিল গতিকে সেই দলটোক লৈ পিনি আপুনি কেনেধৰণে জাতি উদ্ধাৰৰ ক্ষেত্ৰখন আগবাঢ়িব বা ৰাইজক কেনেকৈ বিশ্বাসযোগ্যতা আপুনি প্ৰদান কৰিব আস্থাৰ বিশ্বাসেৰে আমাক কেনেধৰণে ল'ব গতিকে এই প্ৰক্ৰিয়াটোকে আমি তেতিয়াই কৈছিলোঁ যে অনানুষ্ঠানিক যিসকল বৈঠক আছিল যে আমচুক এই প্ৰক্ৰিয়াটোৰ পৰা আওতাত ৰাখিব লাগিব যদি আওতাত ৰাখে তেওঁলোকে আমাক প্ৰতিশ্ৰুতি দিছিল যে নাথাকে কোনো অনানুষ্ঠানিক পত্ৰ আমচুললৈ প্ৰেৰণ কৰা হোৱা নাই গতিকে এই বিষয়টো যেতিয়া আমাক প্ৰতিশ্ৰুতি দিলে তাৰপিছত আশ্বস্ত হোৱাৰ পিছতে আমি এই প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈছোঁ কিন্তু সত্তৰ সংগঠন বুলি যেতিয়া কোৱা হয় এই সত্তৰ সংগঠনৰ অন্যতম আমচু আছিলে আমচুৱে সন্মুখৰ পৰা কেবৰ সময়তে হওক বা কাৰ সময়ত আন্দোলন কৰিছিলে আজিও কিন্তু সত্তৰ সংগঠন বুলিয়েই কৈ আছে গতিকে আমচু আছে নে নাই নহয় নহয় এতিয়া গোটেই মূল সমস্যাটো হৈছে তাত এতিয়া নামনি অসমৰ যিটো হৈছে তেওঁলোকে আজি দলীয় এখন সভাত আহ্বান কৰিছিল তেওঁলোকৰ মূল বিষয়টোৱেই হ'ল যিহেতু বিল আছি তেওঁক আশ্বস্ত কৰিছিলে যে আমচু দলটোত নাই কিন্তু তেওঁলোকৰ কথাটো হ'ল যে যিহেতু কৃষক মুক্তি লৈ সতৰ সংগঠন আছে সতৰ সংগঠনত আমচু আছে গতিকে সতৰ সংগঠন যদি হৈছে যদি আমচোনাই তেতিয়াহ'লে কোনো সতৰ এটা হ'ব লাগিছিল গতিকে এই টেকনিকেল যিটো ফল্ট এটা আছে এইটোৰ পৰা কৈছে যে এই বস্তুটো স্পষ্ট হ'ব লাগে কাৰণ আমি কি কৈছিলোঁ বীৰ আচিত উগ্ৰ জাতীয়তাবাদী চিন্তা চেতনাক আমি প্ৰতিফলিত কৰোঁ গতিকে সেইকাৰণে আমাৰ দৃঢ়স্থিতিত যিটো যোৱা সময়ছোৱাত অসমৰ ৰাইজে আমাক দেখিছে প্ৰত্যেকটো বিদেশী বিদেশী বঙালৰ বিৰুদ্ধে সেইটো মুছলমান বাংলাদেশী হওক বা হিন্দু বঙালীৰ বিৰুদ্ধে আমাৰ এটা যিটো স্থিতি যিটো শক্তিশালী স্থিতি সেই স্থিতিলৈ আমি আগবাঢ়ি গৈছোঁ গতিকে এই মুহূৰ্তটো আমি বিচাৰিম যে আমচুৰ যিটো প্ৰক্ৰিয়া আছে কৃষক মুক্তিময় ধৈৰ্য ইহঁতক এই বিষয়টো আমি উপস্থাপন কৰিছোঁ তেওঁলোকে কৈছিলে যে ঠিক আছে আমি বিষয়টো কৰিম আৰু এই সংশয় বিশ্বাসতা আৰু দ্বিতাহীনতাত যিটো আমাৰ তাৰ কমিটিখিনি ভুগিছে আজি সেই বিষয়টো আচলতে আজি প্ৰক্ৰিয়াটো এটা বিতৰ্ক চলাইছে সত্তৰটা সংগঠন বুলি কৈ থকা হৈছে কিন্তু এতিয়াৰ পৰা আপোনালোকে ঊনসত্তৰটা সংগঠন ক'ব এই এনেকুৱা এটা আপোনালোকে চৰ্ত দিছে নেকি যে আমি সত্তৰ সংগঠন নকৈয়ে আমচুক মাইনাছ কৰি ঊনসত্তৰটা সংগঠন ক'ম নহয় তেনেকুৱা নহয় যিহেতু দলটোত আৰু বিভিন্ন জাতীয় সংগঠনে সহযোগিতা আগবঢ়াইছোঁ কাৰণ দলটো ৰাইজৰ স্বাৰ্থত হৈছে খিলঞ্জীয়াৰ ভৱিষ্যত সুৰক্ষাৰ স্বাৰ্থত হৈছে যে খিলঞ্জীয়াৰ ভৱিষ্যতে যাতে আমি ৰাজনৈতিকভাৱে নিৰ্ণায়ক এটা জেগাত থাকিব পাৰি তাৰ বিৰুদ্ধে হৈছে দলটো এইকাৰণেই কৈছে যে আজিলৈকে কোনোখন চৰকাৰে আপুনি দেখিছে বৰ্তমানৰ চৰকাৰখনে কোনো গণতান্ত্ৰিক চিন্তা চেতনাক তেওঁলোকে গুৰুত্ব দিয়া নাই গণতান্ত্ৰিক প্ৰমূল্যবোধক তেওঁলোকে ভৰিয়ে মোহাৰি দিছে গতিকে আমি নেলাগে নেলাগে কৈ থকাৰ অৱস্থাত কা নেলাগে নেলাগে কৈ থকা অৱস্থাত দেখিছে কেৱল সংখ্যাৰজৰে বলপূৰ্বকভাৱে দাদাগিৰি ষ্টাইলত আপুনি দেখিব যে আমাৰ ওপৰত বল এই বস্তু জাপি দিছোঁ গতিকে এই মুহূৰ্তত অসমক সৰ্বোস্ত খিলঞ্জীয়া জাতি সত্তাটো এটাই কৈছিল যে তহঁতি কি কৰিবি এতিয়া কাৰণ এইখন চৰকাৰে গণতান্ত্ৰিক আদৰ্শক গুৰুত্ব নিদিয়ে তেতিয়াহ'লে ৰাজনৈতিক যিটো প্ৰত্যাহ্বান জনাব লাগে তাৰ কাৰণে তহঁতি সৎ সাহস কৰ আৰু বিষয়টোক মই এতিয়া ঐক্যবদ্ধভাৱে আগবাঢ়ি লৈ যায় গতিকে এই প্ৰক্ৰিয়াটো যিহেতু আমি জড়িত হৈছোঁ ইয়াৰ সমান্তৰালভাৱে জাতীয়তাবাদী সন্মানীয় বহুবিলাক দল সংগঠন ইয়াত নতুনকৈ সংযোজিত হৈ আছে খালি আমি এই বিষয়টোৱে আমি আশ্বস্ত কৰিব বিচাৰিছোঁ ৰাইজক যে আমাৰ যিটো আনুষ্ঠানিক আৰু অনানুষ্ঠানিক যিটো বৈঠক হৈছিল তাত আমচু এই প্ৰক্ৰিয়াটোৰ লগত জড়িত নাথাকে কৈছিল আৰু বৰ্তমান ভৱিষ্যতলৈ নাথাকে মই এই কথাখিনিয়ে কৈছোঁ আৰু আমাৰ যিসকল আজি নামনি অসমৰ যিখিনি কথা কৈছে যে বীৰ লাচি সিহা মই কৈছোঁ এটা শৃংখলাবদ্ধতা সংগঠন কেন্দ্ৰীয় নেতৃত্বৰ প্ৰতি দায়বদ্ধতা প্ৰদৰ্শন কৰা এটা সংগঠন আজি তেওঁলোকে যিটো সংশয়ত ভুগিছে সেই বিষয়টো ইতিমধ্যে আমাক লিখিত প্ৰস্তাৱ তেওঁলোকে প্ৰেৰণ কৰিছে আৰু লিখিত প্ৰস্তাৱত যিখিনি সংশয় আছে আমি দুই এদিনৰ দূৰ হ'ব কিন্তু এটা বিষয় আটাইতকৈ দুৰ্ভাগ্যজনক হ'ল যে বিষয়টো যিহেতু সংবাদ মাধ্যমৰ দৃষ্টিগোচৰ হ'ল সংবাদ মাধ্যমত চৰ্চিত হৈ চৰ্চা লাভ কৰিলে গতিকে আমি সেইকাৰণে তেওঁলোকক যিহেতু সংবিধানৰ ভিতৰত থাকি প্ৰথম কেন্দ্ৰীয় নেতৃত্বক অৱগত কৰাৰ প্ৰয়োজনীয়তা আছিল গতিকে তেওঁলোকক চৌবিছ ঘণ্টাৰ ভিতৰত কৈফিয়ত তলব কৰা হৈছে আৰু মই এইটো বস্তু আশ্বস্ত কৰিম যিহেতু দলটো ৰাইজৰ খিলঞ্জীয়া অস্তিত্ব সুৰক্ষাৰ স্বাৰ্থত গঠিত হৈছে সকলো উমৈহতীয়াকৈ ঐক্যবদ্ধ হৈ যাতে একৈছত আমি প্ৰবল প্ৰত্যাহ্বান আমি ৰাষ্ট্ৰতাবাদী দল আৰু সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে যাতে আমি যুঁজিব পাৰি তাৰ এটা প্ৰস্তুতি চলিছে এটা ৰণকৌশল তৈয়াৰ হৈছে গতিকে এই প্ৰক্ৰিয়াটোত বিল আচিতা ওলাই অহাৰ হাতত মতা আদৰ্শগত সংঘাত থাকিব কিন্তু ৰাইজৰ স্বাৰ্থত খিলঞ্জীয়া সুৰক্ষাৰ স্বাৰ্থত এই প্ৰক্ৰিয়াটোৰ পৰা বিল আচিতানা ওলাই অহাৰ কোনো প্ৰশ্নই আজিৰ তাৰিখত থাকিব নালাগে হয় মই আপোনাৰ পৰা এটা কথা জানিব বিচাৰিছোঁ আজি আপোনালোকৰ যিসমূহ কমিটি আছিলে নামনি অসমৰ বিভিন্ন কমিটি তেওঁলোকে এটা স্পষ্ট মন্তব্য কৰিছে আমি মন্তব্য শুনোৱাইছোঁ যে কৃষক মুক্তি সংগ্ৰাম সমিতি বিভিন্ন সময়ত বংগমূলীয় মুছলমানৰ পক্ষত থাকে তেওঁলোকে দেখি আহিছে এই কথাটো স্পেচিফিকলি যেতিয়া বীৰ লাচি থানাৰ ৰাইজৰ দল গঠনত কৃষক মুক্তিৰ লগত গ'ল চামিলকৰণ হ'ল বা একত্ৰিত হ'ল তেতিয়া আপোনালোকে এই কথাটো উঠুৱাইছিলে নেকি আৰু যদি উঠুৱাইছিলে ক'ৰবাত কেনা থকাৰ বাবেই আজি আঞ্চলিক কমিটিয়ে সংবাদ মাধ্যমৰ আগত ক'বলগীয়া হৈছে নহয় নহয় এই গোটেই বিষয়খিনি মই কৈছোঁ অনানুষ্ঠানিক আমাৰ বহুবিলাক বৈঠক হৈছোঁ আৰু অনানুষ্ঠানিক বৈঠকবিলাকত আমি সদিচ্ছাৰে আন্তৰিকতা এই প্ৰক্ৰিয়াটো এইকাৰণেই জড়িত হৈছিলোঁ যে এই গোটেই বিষয়টো ৰাইজৰ বিষয় কাৰণ কোনোবা এটা দল সংগঠন কেতিয়াও ৰাইজৰ উৰ্দ্ধত হ'ব নোৱাৰে গতিকে আমি এই প্ৰক্ৰিয়াটোত থাকোঁতে এই গোটেই বিষয়বিলাকে তাত আমি উপস্থাপন কৰিছোঁ আৰু তেওঁ বিশেষকৈ এই গোটেই প্ৰক্ৰিয়াবিলাক সেই সময়ত ভাস্কুটি শইকীয়াই কৃষক মুক্তিৰ সন্মানীয় সভাপতি ভাস্কুটি শইকীয়াই আমাৰ লগত পাতিছিল মাজে মাজে ধৈৰ্য গোটেই অনুষ্ঠানবিলাকত আছিল চাহ জাহানো বিষয়খিনিত আছিল তেওঁলোকে এইটো সন্মতি জনাইছিল আৰু এই প্ৰক্ৰিয়াটোত লৈ আগবাঢ়িছিল কিন্তু এতিয়া আমাৰ যিটো কথা হৈছে যে এটা বস্তু হৈছে ৰাইজেও আমাক কৈছে যে এইটো বিল আছিলে নাই অৰাজনৈতিক স্বতন্ত্ৰ সত্তাটো অক্ষুন্ন ৰাখিব আৰু ভৱিষ্যতলৈ অক্ষুন্ন ৰাখিব কিন্তু দল গঠনৰ যিটো যিদিনাখনকৈ দল গঠন প্ৰক্ৰিয়াটো আছে সেই প্ৰক্ৰিয়াটোক আমি আগবঢ়াই দিয়াৰ কথা আছে কিন্তু এই মুহূৰ্তত আমি দেখিছোঁ কিছু আহ্বায়ক যিসকলক দায়িত্ব দিয়া হৈছে তেওঁলোকে নিজৰ সমষ্টি যোৱাৰ লগে লগে বিভিন্ন গামোচা চামোচা লৈ মানে এনেকুৱা ধৰণৰ পৰিৱেশ এটা কৰিবলৈ গৈছে যেন আমি বিৰাট ডাঙৰ যুদ্ধ জয় পৰিলোঁ আচলতে আমাৰ ফালৰ পৰা এইটোৱে আহ্বান আছিল যে আবায়কসকলক প্ৰথম কথা তেওঁলোকে যাওক নিজৰ অঞ্চললৈ যাওক নিজৰ অঞ্চলত মানুহৰ লগত মত বিনিময় কৰক আৰু সেই সমষ্টিকেন্দ্ৰিক যিটো সাংগঠনিক পৰিকাঠামোৰ বনাব লাগে কাৰণ আজি চাওক আমি বিজেপিৰ বিৰুদ্ধে যদি কংগ্ৰেছৰ বিৰুদ্ধে যদি তেওঁলোকে ইতিমধ্যে বুথ পৰ্যায়লৈকে এটা শক্তিশালী তেওঁলোকৰ নিৰ্দিষ্ট পাৰ্টিকুলাৰ এটা সংখ্যক তেওঁলোকৰ ভোট বেংক আছেই তাৰ মাজত থাকি আমি জাতীয়তাবাদী আঞ্চলিকতাবাদী গোটেই শিবিটোক ঐক্যবদ্ধ কৰি আমি তেওঁলোকৰ বিৰুদ্ধে আনিব লাগে গতিকে এই মুহূৰ্তত মই ভাবোঁ যে বেলেগ কিছুমান কৰি থকাতকৈ আমি সাংগঠনিক পৰিকাঠামোৰটো খুব সুন্দৰকৈ তৈয়াৰ কৰিব লাগে আৰু একৈশলৈ যাতে ৰাষ্ট্ৰীয়তাবাদী আৰু সাম্প্ৰদায়িক শক্তিক আমি প্ৰবল প্ৰত্যাহ্বান জনাব পাৰোঁ ভৱিষ্যত তেওঁলোকে প্ৰত্যাহ্বানে যাতে খিলঞ্জী সত্ৰাটোক নিজৰ আজন্মগীয়মিত মূৰ তুলি জীয়াই থকাৰ পৰিৱেশ ৰচনা কৰিব পাৰে সেই বস্তুটো কৰিবৰ কাৰণে আচলতে সকলোৱে অগ্ৰসৰ হ'ব লাগে এতিয়া এই প্ৰক্ৰিয়াটোত দেখিব আপুনি শুঁৱে বাওঁ এনেকুৱা কিছু মানুহ আছে যিবিলাক অসম অসমীয়াৰ বিপৰীত পৰিপন্থী কিছু পদক্ষেপত তেওঁলোকে অংশগ্ৰহণ কৰিছে গতিকে সংবাদ মাধ্যমে হওক ছ'চিয়েল মিডিয়াৰ যোগেদি এই বস্তুবিলাক যেতিয়া ওলাইছে হয় আমাৰ সৈনিক কিছু কিছু এই ক্ষেত্ৰত সংসদত ভুগিছে আৰু এই দলটোৰ প্ৰতি বিশ্বাসহীনতাত ভুগিছে আৰু তাৰে কণ্ঠ হিচাপে তেওঁলোকে কৈছে কিন্তু হ'লেও এই গোটেই প্ৰক্ৰিয়াটো আমি ভাবোঁ যে এটা বৃহত্তৰ স্বাৰ্থৰ লগত আমি জড়িত হৈছোঁ এটা পৰিৱেশ আমি ৰচনা কৰিবই লাগিব আসক্তিয়ালিৰূপে আমি উত্থান ঘটিবই লাগিব গতিকে এই গোটেই বিশ্বটো আমি দুই এদিনৰ ভিতৰতে আমাৰ আহিব মীমাংসাত আমি আহিম আৰু আমি মানে বীৰ লাচি থানাৰ কোনো উজনি নামনি মধ্য অসমৰ কোনো কেন্দ্ৰিক নহয় বীৰ লাচি থানা অসমে বীৰ লাচি থানা হিচাপে এই দলটোৰ লগত জড়িত আছে আৰু ভৱিষ্যতো থাকিব আৰু যেতিয়ালৈকে অসম বিৰোধী পদক্ষেপ নলয় খিলঞ্জীয়া বিৰোধী পদক্ষেপ নলয় বিদেশী বঙালৰ হাতত যেতিয়ালৈকে এই নেতৃত্ব প্ৰদান যেতিয়ালৈকে নহয় বা কেৱল থলগিৰি হাতত থাকিব তেতিয়ালৈকে বিল আঁচনিয়াত থাকিব আৰু সন্মুখত নেতৃত্ব দিব আমি বেছি দীঘলীয়া নকৰোঁ আমচু থাকিলে অসুবিধাটো ক'ত আৰু আমচু জাতীয় সংগঠন নহয় নেকি নহয় আপুনি এটা বিষয়ে চাব যে আমচুৰ জন্ম বৃতান্তোৱে আপুনি চাওক অসম চুক্তিৰ ফচল আছিল বহু পিছত এন আৰ চি পাইলট প্ৰজেক্ট আছিল অসমৰ বহু ৰাইজে আশা আকাংক্ষা প্ৰত্যাশা ৰৈ থকাৰ পিছত পাইলট প্ৰজেক্টৰ কাম আৰম্ভ কৰিছিল সেই চামত ত' তেতিয়াই আপুনি বৰপেটাত যিটো কাণ্ড কৰিলে তেতিয়া আপুনি কি ভাবিব যে বিদেশী মুছলমানৰ পক্ষত আমচু আছে কিন্তু অসমৰ ৰাইজে আমি কি বিচাৰিছোঁ যে এখন বিদেশী মুক্ত আমি অসম বিচাৰিছোঁ আজি আঠশ পঁচপন্নজনকৈ চইদ হ'ল হাজাৰ হাজাৰ মানুহ গুণীয়া হ'ল গতিকে তাৰপিছত যেতিয়া আমি বিচাৰোঁ যে এখন বিদেশীমুক্ত অসমৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিব লাগে তাত হিন্দু মুছলমানৰ বিষয় নাইনো আজি আমি নিৰ্দিষ্ট এটা মানে লৈ পিনি এটা জন মানে মুছলমান সম্প্ৰদায়টোক লৈ পিনি তেওঁলোকে অবৈধ মুছলমান সেইখিনিক লৈ কৈছে আমাৰতো সংঘাত বেলেগ নাই আজি গৰিয়া মূৰীয়া দেখি আছে আমি দীৰ্ঘময় তেওঁলোকৰ লগত কাম কৰিছোঁ যি অসমীয়াৰ স্বাৰ্থত আছে তেওঁলোকৰ লগতো আমি আছোঁ আজি উজনি অসম বিভিন্ন প্ৰান্তত যাওক মেক্সিমাম খিলঞ্জীয়া মুছলমানবিলাক আজি বিল আছে তেওঁৰ নেতৃত্ব লৈছে তেওঁলোকৰটো আপত্তি নাই ইয়াত গতিকে আজি গৰিয়ামূৰীয়া দেখি যাওক তেওঁলোকৰ আমচুৰ লগত সংঘাত আছে আজি যেতিয়া আমি এটা দল গঠনৰ প্ৰক্ৰিয়া কৰিছোঁ এটা শক্তিৰ বিৰুদ্ধে আমি যুঁজিব বিচাৰিছোঁ ৰাইজক সেই প্ৰত্যাশা কাৰণ কি হৈছে সৰ্বসাধাৰণ ৰাইজৰ আশা আকাংক্ষাক প্ৰতিফলিত কৰিব পৰা মঞ্চখন এইটো হ'ব লাগিব আশা আকাংক্ষাক প্ৰতিফলিত কৰা প্ৰত্যাশা যিটো আছে প্ৰত্যাশা পূৰণ এই দলটোৱে কৰিব পাৰিব লাগিব সেইকাৰণে ৰাইজৰ দল গতিকে ৰাইজে যিটো বস্তু বিচাৰিব সেইটো পক্ষত কিন্তু থাকিব লাগিব কাৰণ আমি যোৱা সময়ছোৱাতো দেখিছোঁ আমচুৰে বিভিন্ন ক্ষেত্ৰত মই নকওঁ যে আমচুৰ বেলেগ কিবা এটা আছে কিন্তু এইটো ক্ষেত্ৰত আমাৰ মতভেদ আছে আৰু এই মতভেদটোৰ আৰম্ভণিতে আমি স্পষ্ট কৰিছোঁ তেওঁলোকক গতিকে এই স্থিতিত বিল আছে তেনে সদায় অটল থাকিব আৰু মই আৰু জ্যোতিদেৱে এওঁলোকত এইকাৰণেই কথা পাতিলোঁ কাৰণ জন্ম হোৱা চাৰিদিনৰ পিছতেই অসমৰ মৰম চেনেহৰ এটা দলৰ এনেকুৱা যে অৱস্থা হয় ৰাইজে নিশ্চিতভাৱে চিন্তা কৰিব জ্যোতিদেৱ হয় সুনিশ্চিতভাৱে আপোনালোকে যিটো কথা ক'লে যে আমচুৰ থাকিলে আপোনালোক নাথাকে কিন্তু এটা প্ৰশ্ন মোৰ অৱশেষত থাকি গৈছে অনুষ্ঠান শেষ কৰাৰ পূৰ্বে এই প্ৰক্ৰিয়াটো কিদৰে হৈছিলে ক'ৰবাত নহয় ক'ৰবাত আপুনি এতিয়া কৈছে আমচুৰ লগত আপোনালোক নাই ক'ৰবাত কিবা এটা খাম খেয়ালি থাকি গ'ল নেকি নহয় নহয় তেনেকুৱা একো বিষয় নাই আচলতে আমি এই বস্তুটো এইকাৰণে স্পষ্ট আৰু ৰাইজক আশ্বস্ত কৰিছোঁ যে ৰাইজৰ দল যিটো সঁচাকেই ৰাইজৰ দল ৰাইজৰ আকাশ আকাংক্ষাক প্ৰতিফলিত কৰিব ৰাইজৰ স্বাৰ্থত সদায় ৰাইজৰ দলে কাম কৰিব যিসকল পিছৰ নেতৃত্বত ইয়াত যিহেতু আমি ৰাইজৰ দলৰ ভিতৰত আমি অংশগ্ৰহণ কৰা নাই আৰু দ্বিতীয় সেই বিষয়টো আছিল কাৰকীয়াত পদ্মভূষণ জাহ্নু বৰুৱাহঁতে উদ্যোগ ল'লে অৰূপ বৰাহঁতে ল'লে ডক্টৰ নাৰায়ণ শৰ্মাহঁতে ল'লে আৰু বহু ব্যক্তি আছে তেওঁলোকে লৈছে আৰু এই প্ৰক্ৰিয়াটোত যিহেতু এটা আঞ্চলিক ৰাজনৈতিক শক্তিৰ উত্থান ঘটাৰ পিছতো তেওঁলোকে বৃহত্তৰ স্বাৰ্থৰ ক্ষেত্ৰত সংযুক্ত আঞ্চলিক দলে ইয়াত আহি চামিল হৈছে সেইকাৰণে যে ৰাইজৰ স্বাৰ্থত ইয়াত হৈছে গতিকে সাময়িকভাৱে আমি ৰাইজৰ স্বাৰ্থক গুৰুত্ব দিব লাগিব দ্বিতীয় কথা হ'ল কৃষকমুক্তিৰ হওক বা এই আমি যিটো আনুষ্ঠানিক বৈঠক আছিল তাত তেওঁলোকে কৈছিল যে আমচু এই প্ৰক্ৰিয়াটো বা নাথাকে কিন্তু কিছু বিষয়ে স্পষ্ট নোহোৱাৰ কাৰণে আমাৰ যিটো প্ৰক্ৰিয়া হৈছে তাৰ কাৰণে আমি আজি দুখ প্ৰকাশ কৰিছোঁ যে যিটো আজি অনাহক এটা চৰ্চা হৈছে দলটোক মানে বেলেগ ধৰণৰ প্ৰভাৱ আহিছে কিন্তু মই এইটোৱে কথা কওঁ যে ৰাইজৰ যিটো দল আছে ৰাইজৰ স্বাৰ্থত সদায় কাম কৰিব আৰু যেতিয়ালৈকে ৰাইজৰ পক্ষত থাকিব বিৰল আচিত পুত পুতবীয়ালত জড়িত থাকি সন্মুখৰ পৰা নেতৃত্ব দিবৰ কাৰণে আমি সদায় চেষ্টা কৰিম আৰু নামনি অসমৰ যিটো প্ৰক্ৰিয়া হৈছে ইতিমধ্যে তেওঁলোকক কৈপত তলপ কৰা হৈছে আৰু তেওঁলোকেও মই ভাবোঁ যিটো বিশ্বাসহীনতাত বগিছে সংশয়ত ভুগিছে এই প্ৰক্ৰিয়াবিলাক আহিবলগীয়া দুই এদিনৰ ভিতৰতে কাৰণ বিৰল আচিতাই সদায় কেন্দ্ৰীয় নেতৃত্বক মানি আহিছে এটা শৃংখলাবদ্ধ চলিছে গতিকে এই আঁহুৱাবিলাক আমি দুই এদিনত ঠিক কৰিম আৰু ৰাইজৰ দলক ৰাইজৰ মাজলৈ নিয়াৰ ক্ষেত্ৰত আমি অহু প্ৰকাৰ যটপুৰ নাস্তিক আমি চেষ্টা অব্যাহত ৰাখিব ধন্যবাদ জনাইছোঁ ফুকন ডাঙৰীয়া আমি ভাবিছোঁ যে এই কথাখিনি স্পষ্ট হৈ পৰিব ৰাইজৰ দলৰ পৰা ঋতুস্মণ জনতাৰ বহু আশা আকাংক্ষা আছে গতিকে এনেকুৱা এটা যেতিয়া বিতৰ্ক হ'ব ক'ৰবাত নহয় ক'ৰবাত জনতাৰ মনতো এই প্ৰশ্নবোৰ থাকিব নমস্কাৰ